নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আহিছোঁ ইয়াত চিলাপতাৰ চায়েন্স কলেজত, ছিনিয়ৰ চায়েন্স কলেজ। এইটো অকণমান দেখাবলৈ চেষ্টা কৰিম। একচুৱেলি এইবিলাক মোৰ ভণ্টি হয় আৰু ফ্ৰেণ্ড হয়, তাৰ লগতে আহিছোঁ ইয়াত ছিনিয়ৰ চায়েন্স কলেজত। এইটো সেইবিলাক এটা জমা দিব আহিছে, ছাবমিট দিব আহিছে এডমিশ্যন ৰিচিপ্টবিলাক। আৰু আজি অকণমান বিশেষ ভিডিঅ'টো বনোৱা নাই বিশেষভাৱে, জাষ্ট আমি এই কলেজখনক অকণমান দেখুৱাইছোঁ চাৰিওফালে কি কি আছে। পিছত ব্লগত মই ভালকৈ দেখাবলৈ চেষ্টা কৰিম। এয়া আমি গৈ আছোঁ। আপোনালোকে চাওক, এইটো বহুত বিভিন্ন স্কুলৰ পৰা ইয়াত আহিছে। ইয়াত এডমিশ্যন যিহেতু চলি আছে, সেইকাৰণে অকণমান এডমিশ্যন ৰিচিপ্টবিলাক জমা দিব আহিছে চবটো। চাওক, নতুন নতুন ল'ৰা ছোৱালীয়ে এডমিশ্যন কৰিবলৈ আহিছে। এতিয়া চাই লওক, সেইটো আমি এতিয়া জমা দিব গৈ আছোঁ। এইটো চাই লওক, এটা অফিচবিলাক প্ৰিন্সিপাল অফিচৰ সন্মুখত। এইটো চাওক আপোনালোকে, এইটো ভিউটো চাওক আপোনাৰ ইমান ধুনীয়া। বাবে চাওক, ইয়াতে নাৰ্চাৰীও আছে, চাই লওক আপোনালোকে ইমান ধুনীয়া নাৰ্চাৰী। অলৰেডি ছাবমিট কৰা হ'ল, আমি এতিয়া গৈ আছোঁ ঘৰত সকলোৱে মিলি। এইবিলাক আচলতে আমাৰ ভণ্টি হয়, তাৰপিছত সিহঁতৰ কাৰণে অকণমান জমা দিব আহিছোঁ, ছাবমিট কৰিব আহিছোঁ। যিহেতু ইয়াত এডমিশ্যন ইমান ল'ৰা ছোৱালী এডমিশ্যন কৰিছে, চাই লওক আপোনালোকে, চিটটো অলৰেডি 300 পাৰ হ'ল হ'লেও মানে এইবিলাক ল'ৰা ছোৱালীবিলাক এডমিশ্যন এপ্লাই কৰিছে। কিন্তু কি হ'ব পিছত মই নাজানো, চিটৰ কাৰণে কি হৈ যাব এখন কলেজৰ প্ৰিন্সিপালেহে জানিব এইটো কেনেকৈ মেনেজ কৰিব। সেইটোহে আৰু, ভিডিঅ'টো ইমানে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। পিছত মই যিমান হ'লে বনাবলৈ চেষ্টা কৰিম।